সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু নতুন বছৰৰ আটাইকে শুভেচ্ছা জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ তেল পিঠাৰ ৰেচিপি। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব। যিহেতু মাঘ বিহু সমাগত, সেইবাবে ভাবিলোঁ তেল পিঠাৰ সহজ ৰেচিপি এটা আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। এটা পাতিত 1 কাপ চাউলৰ গুড়ি ল'ব আৰু আধা কাপ আটা ল'ব আৰু সোৱাদমতে নিমখ দি ভালকৈ মিহলাই ল'ব লাগিব। এতিয়া তাত 1/4 কাপ গুড় দি দিব লাগিব। গুড়খিনি আপোনালোকে পনীয়া কৰি ল'ব আৰু গুড়খিনি দি ভালকৈ মিহলাই ল'ব লাগিব। একেলগতে আটাইখিনি গুড় দি নিদিব, অলপ অলপকৈ গুড় দি যাব আৰু ভালকৈ মিহলাই যাব। এতিয়া জোখমতে অলপ পানী দি দিব আৰু পানীও একেলগতে গোটেইখিনি দি নিদিব, অলপ অলপ পানী দি পিঠাৰ মিশ্ৰণটো ৰেডি কৰি ল'ব। একেবাৰে সহজ পদ্ধতিৰে এই তেল পিঠাবিধ বনাই দেখুৱাম। যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগে, ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। এতিয়া তাত এচামুচ বেকিং পাউডাৰ দি দিব আৰু বেকিং পাউডাৰখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব। তেল পিঠাৰ মিশ্ৰণটো বেছি ডাঠো নকৰিব আৰু বেছি পনীয়াও নকৰিব। ঠিক ভিডিঅ'টো দেখুৱাৰ নিচিনাকৈ মিশ্ৰণটো আপোনালোকে ৰেডি কৰি ল'ব। এতিয়া কেৰাহী গৰম কৰি তাত ৰাইচ ব্ৰেণ্ড অইল গৰম কৰি ল'ব। তেলটো মিডিয়ামত ৰাখি পিঠাৰ মিশ্ৰণটো দি দিব আৰু দুইটা পিঠি ইলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব। এয়া চাওক, তেল পিঠা ৰেডি হৈ গ'ল। ঠিক তেনেকৈ বাকী কেইখন পিঠাও আপোনালোকে মিডিয়াম ফ্লেমত গেছটো ৰাখি ভাজি ল'ব। একেবাৰে হাই ফ্লেমত নবনাব। আটাইকেইখন পিঠা এখন এখনকৈ ভাজি ল'ব। যদি ৰেচিপিটো আপোনালোকৰ ভাল লাগে, তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।